গুড মর্নিং বন্ধুসকল, বহুদিনৰ মূৰত আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত। তো বহুদিনেই হ'ল ভিডিঅ' দিবা, মোটামুটি ডেৰমাহ দুইমাহমান হ'ল আৰু। তো আপোনালোকে বেয়া নাপাব, মই ভিডিঅ' দিব পৰা নাছিলোঁ কিবা এটা অসুবিধাৰ কাৰণে। তো আজি মই এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ যিটো নেকি সকলোৰ বাবে মানে লাগতিয়াল ভিডিঅ'। তো নতুন বছৰ বুলি বন্ধুসকল সকলোৱে নহয় কিবা এটা নতুন নতুন কিনিব বিচাৰে। তো ময়ো নতুন বছৰ বুলি এখন বাইক কিনিলোঁ, এইখন বাইক। এই বাইকখন দেখা পাই বহুতে চিনিয়ে পাইছে বোধহয়। বাইকখনৰ নাম হৈছে TVS ৰেইডাৰ 125। তো আপোনালোকক মই এই বাইকখনৰ বিষয়ে সম্পূৰ্ণ ডিটেইলত ক'ব বিচাৰিছোঁ। আৰু বাইকখন কিনা নতুন বছৰ বুলি কিনিছোঁ, কিন্তু এই ডিচেম্বৰ মাহতে কিনিলোঁ। যোৱা আজি 1 জানুৱাৰী, তো অহা যোৱা 28 তাৰিখে কিনিলোঁ ডিচেম্বৰৰ। তো আপোনালোকক মই বাইকখনৰ বিষয়ে সম্পূৰ্ণ কৈ আছোঁ। তো কেনেকুৱা বন্ধুসকল, এইখন হৈছে মোৰ বাইকখন। আৰু এই বাইকখনৰ ফেচিলিটি বহুতেই আছে, মানে ইমান কম দামী বুলিও ক'ব নোৱাৰি। বাইকখন 125 cc হয় যদিও, মানে 125 cc নহয় যেন লাগে। আৰু এয়া মই চাবি অন কৰিলোঁ, আপোনালোকক ছাৰপ্ৰাইজ গিফ্ট দি দেখাই আছোঁ। হেপী নিউ ইয়াৰ। তো এই বিশেষকৈ মোৰ মিটাৰটো বেছি ভাল লাগিছে, মানে TFT ডিছপ্লে মিটাৰ হয়, ব্লুটুথ কানেক্টিভিটি আছে। আৰু বাইকখনৰ ৰাইড ৰেইডাৰ, যদিও ৰেইডাৰ হ'লেও ৰাইড কৰি বহুতেই ভাল লাগে। তো আপোনালোকে এনেকুৱা এখন যদি বাইক ল'ম বুলি ভাবি আছে, অতি সোনকালে লওক, কাৰণ এই মডেলটো মানে নতুন আহিছে, এভেইলেবল নাই, বহুত শ্ব'ৰুমতে এভেইলেবল নাই। মই গুৱাহাটী আদাবাৰীৰ পৰা আনিলোঁ, অৰ্ডাৰ দি পেলাই আনিলোঁ মই। তো আপোনালোকে কিনিব পাৰে, বহুতেই ভাল বাইকখন। আৰু মই কিনাৰ পৰা বৰ্তমান কিমান চলালোঁ, 317 কিলোমিটাৰ চলালোঁ। তো ইয়াত মানে 317 কিলোমিটাৰ চলালোঁ। তো ৰাইড কৰি বহুতেই ভাল লাগে, চলাই বহুতেই ভাল লাগে, ফিলটো বহুতেই আৰামদায়ক হয়। আৰু চিটৰ বিষয়ে ক'বই নালাগে, বহুতেই আৰাম হয় চিটৰ। তো চেইন দিছে এনেকুৱা। তো আপোনালোকে যদি ল'ম বুলি ভাবি আছে, অতি সোনকালে ল'ব, কাৰণ এইখন মানে এভেইলেবল নাথাকে শ্ব'ৰুমত, লগে লগে চেলিং হৈ যায়। আগৰখন আছে যিটো নেকি TFT ডিছপ্লেৰ নতুন মিটাৰ নাপাব আগৰখনত। তো এইটোত ব্লুটুথ কানেক্টিভিটি আছে। তো আপোনালোকে যদি ক'ৰবাত যায় আছে, ব্লুটুথ কানেক্টিভিটি যদি মোবাইলৰ লগত কানেক্ট কৰি লৈছে, তেতিয়াহ'লে ইয়াত মানে আপোনালোকৰ গুগল মেপ শ্ব' কৰিব, য'ত যাব বিচাৰে ত'ত মানে গুগল মেপ মোবাইলত কানেক্ট কৰি ল'লে হ'ল। বোলে মই বুকো যাম, যদি আপোনালোকে গুগল মেপ বুকো চাৰ্চ কৰি পেলাই কানেক্ট কৰি লয়, তেতিয়াহ'লে ইয়াত আপোনালোকৰ পূৰা সম্পূৰ্ণ দেখাই থাকিব। আৰু কোনোবাই যদি কল কৰে, ইয়াত নাম আহিব কল কৰিলে, ব্লুটুথ কানেক্ট থাকিলে। আৰু আপোনালোকৰ ব্লুটুথ হেডফোন থাকিলে ডাইৰেক্ট কলটো মানে মোবাইলটো অন নকৰিলেও হ'ব, সেই চুইচটো একেবাৰে অলপ সময় টিপি ধৰিলে মানে কলটো ৰিচিভ কৰা খাই যাব। তো এইখিনিয়ে আছিল ভিডিঅ'টো, আপোনালোকে চাই ল'ব। আৰু ভিডিঅ'টো যদি লাইক ভাল লাগিছে, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব মোৰ বাইকখন কেনেকুৱা লাগিছে, ক'লা। তো বন্ধুসকল, এই বাইকখনৰ নাম ধৰিছোঁ মই মাখি। তো খালি মই লগাব বাকী আছে কিন্তু মাখি। আৰু আপোনালোকক ইয়াৰ চাউণ্ডটো শুনাই দিওঁ। চাউণ্ড কিন্তু মোৰ ফেভাৰেট, ইয়াৰ মানে চাউণ্ডত মই ফিদা। এই নিউট্ৰেল কৰিলোঁ, চাউণ্ডত ফিদা মই, স্মুথলি মানে কি ক'ম, স্মুথলি ষ্টাৰ্ট হয়। এয়া বন্ধ কৰিলোঁ বন্ধুসকল, আপোনালোক চাব এবাৰ। স্মুথলি স্মুথলি ষ্টাৰ্ট হয়। এয়া মই চেল্ফ টিপিলোঁ, স্মুথলি মানে গমেই নাপায় ষ্টাৰ্ট হোৱা, মানে কি হয়, টাউনত যদি মই কেতিয়াবা যদি ষ্টাৰ্ট দিওঁ মানে গমেই নাপাওঁ, বেলেগ গাড়ীৰ চাউনত মানে ষ্টাৰ্ট হৈছে নে নাই বাইকখন গমেই নাপাওঁ। তো আপোনালোকে চাই ল'ব বাইকখন। তো বাইকখন যদি ভাল লাগিছে মোৰ লাইক কমেণ্ট কৰি জনাব আৰু।